Hey everyone, নমস্কাৰ কালাচন ছায়ালৈ স্বাগতম যিসকলে মেকআপ ৰেগুলাৰলি কৰে তেওঁলোকে জানে যে ঠাণ্ডাৰ দিনত আমাৰ স্কিনখন ড্ৰাই হৈ থকাৰ কাৰণে ইয়াৰ ওপৰত স্মুথলি ফাউণ্ডেশ্যন এপ্লাই কৰা বা মেকআপ এপ্লাই কৰিবলৈ অলপ দিগদাৰ হয় কিন্তু ঠাণ্ডাৰ দিনতো কেনেকৈ মোৰ আজিৰ এই লুকটোৰ নিচিনা গ্লোয়িং আৰু ডুই মেকআপ লুক এটা কৰিব পাৰে তাকে আজি ভিডিঅ'টোত দেখুৱাম এনেকুৱা ডুই মেকআপ লুক এটা কৰিবৰ কাৰণে বোথ স্কিন কেয়াৰ আৰু মেকআপ প্ৰডাক্টছ দুইটাৰ ওপৰতে গুৰুত্ব দিব লাগে সো ভিডিঅ'টো চাই যাওক মই স্টেপ বাই স্টেপ গুটেইখিনি দেখুৱাই যাম মেকআপ কৰাৰ আগতে আমি ফাৰ্ষ্টতে স্কিন কেয়াৰ কৰোঁ আৰু স্কিন কেয়াৰৰ ফাৰ্ষ্ট ষ্টেপটো হৈছে স্কিনখন চাফা কৰা আজিৰ ভিডিঅ'টোত আপোনালোকক স্কিনখন চাফা কৰা মানে ফেচ ৱাছ কৰাৰ কাৰণে এটা বহুত ধুনীয়া প্ৰডাক্ট আপোনালোকক দেখুৱাম এইটো নিউডৰ স্কিন ব্ৰাইটনিং ফোমিং ফেচ ৱাছ ইয়াতে কি ইনগ্ৰেডিয়েণ্টছ হিচাপে ভিটামিন চি আৰু লিকাৰিছ ৰুটৰ এক্সট্ৰেক্ট আছে চি ভিটামিন আৰু লিকাৰিছ এই দুইটাই স্কিন ব্ৰাইটনিঙৰ কাৰণে ইউজ কৰা হয় এই দুইটা প্ৰডাক্টে ইয়াতে কি ইনগ্ৰেডিয়েণ্টছ হিচাপে আছে চ' কণ্টিনিউৱাছ ইউজৰ পিছত আপোনাৰ স্কিনখন ব্ৰাইটন হ'ব পাৰে এই ফেচ ৱাছটো যদি আপুনি কণ্টিনিউৱাছ ইউজ কৰে কিন্তু মোৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট বস্তু হৈছে এই ফেচ ৱাছটোৰ যে এইটো লগোৱাৰ পিছত স্কিনখন অকণমানো ড্ৰাই নহয় মানে তিল মাত্ৰ ড্ৰাই নহয় প্লাছ ইয়াৰে যোনডাল ব্ৰাছ আছে এই ব্ৰাছডাল বিৰাটেই ছফ্ট মানে চিলিকনৰ ব্ৰাছ হয় খুবেই ছফ্ট আৰু স্কিনত মানে ফিলে নহয় যে আপুনি কিবা লগাই আছে বাট ব্ৰাছডাল থকাৰ কাৰণে এটা সুবিধা কি হয় যে আমাৰ নাকৰ ছাইডত বা কিছুমান এৰিয়া আছে য'ত আঙুলিৰে চাফা কৰিবলৈও কেতিয়াবা দিগদাৰ হয় কিন্তু ব্ৰাছডাল খুব ধুনীয়াকৈ স্কিনত মানে কৰ্নাৰবিলাকত সোমাই সেই জেগাখিনি চাফা কৰিব পাৰে চ' এইটো এটা পেৰাবেন ফ্ৰী ইণ্ডিয়ান প্ৰডাক্ট ঠাণ্ডাৰ দিনত ফেচ ৱাছ কৰাৰ পিছতেই ড্ৰাই হৈ যোৱা ফিলটো যদি আপুনি নিবিচাৰে তেন্তে এনেকুৱা ধৰণৰ ফেচ ৱাছ এটা ট্ৰাই কৰিব পাৰে এই ফেচ ৱাছটো যদি ল'ব বিচাৰে তেন্তে নিউডৰ ৱেবছাইটৰ পৰা আপুনি ল'ব পাৰে ডেছক্ৰিপশ্যনত চাব ইয়াৰ নিজৰ ৱেবছাইটৰ লিংক দিয়া আছে প্লাছ নাইকাৰ পৰাও এইটো আপুনি কিনিব পাৰিব ফেচ ৱাছ কৰাৰ পিছতে মই স্কিনখন মইশ্চাৰাইজ কৰাত গুৰুত্ব দিওঁ আৰু ডেইলিটো আমি মইশ্চাৰাইজাৰ ক্ৰীম এটা লগাওঁৱেই কিন্তু ঠাণ্ডাৰ বাবে স্পেচিয়েলি মই এনেকুৱা এটা মইশ্চাৰাইজাৰ বিচাৰিছোঁ বা এনেকুৱা এটা কিবা বিচাৰিছোঁ যিটো লগোৱাৰ পিছত মোৰ স্কিনখনৰ যদি অলৰেডি ড্ৰাই হ'বলৈ আৰম্ভ কৰিছিলে সেই ড্ৰাইনেছখিনি কমপ্লিটলি নাইকিয়া হৈ যায় আৰু স্কিনখন আকৌ সতেজ প্লাম্পি দেখায় চ' তাৰ কাৰণে মই এটা শ্বীট মাস্ক ইউজ কৰোঁ ফেচিয়েল মাস্ক আপুনি যিকোনো কোম্পানীৰে পাব গাৰ্নিয়াৰো পায় আৰু নাইকাৰো পায় কিন্তু মই যোনখন ইউজ কৰোঁ এইখন মনচাবৰ আৰু স্পেচিয়েলি মই এই কোকোনাট যোনটো মাস্ক আছে সেইখন মাস্ক ইউজ কৰোঁ কোকোনাট যিহেতু এনেও খুব মইশ্চাৰাইজিং হয় স্কিনৰ কাৰণে আৰু এই শ্বীট মাস্কখন পাৰ্টিকুলাৰলি এণ্টি ৰিংকল বা এণ্টি এজিঙৰ কাৰণে ইউজ কৰিব পাৰি চ' মই এইখনেই ইউজ কৰোঁ এনেকৈ এই শ্বীট মাস্কখন লগাই 15 মিনিটছমান থাকিব লাগে 15 মিনিটছ হৈ যোৱাৰ পিছত মাস্কখন আঁতৰাই ল'ব আৰু মুখত যোনবোৰ চিৰাম লাগি আছে সেইখিনি ভালকৈ মাছাজ কৰি স্কিনত সোমাই যোৱাকৈ মাছাজ কৰিব চ' আপোনালোকে অলৰেডি গম পালেই যে শ্বীট মাস্ক এখন ইউজ কৰাৰ পিছত মুখখন কিমান বেছি ছফ্ট জুই দেখায় কিন্তু শ্বীট মাস্কটো আমি সদায় ইউজ কৰিব নোৱাৰোঁ গতিকে শ্বীট মাস্ক যদি ইউজ নকৰোঁ তেন্তে আমি এটা চিৰাম এপ্লাই কৰিব পাৰোঁ আপুনি চি ভিটামিন চিৰাম ইউজ কৰিব পাৰে নাইবা আপুনি হাইলুৰনিক এচিড চিৰাম ইউজ কৰিব পাৰে মইতো লৰিয়েলৰ হাইলুৰনিক এচিড চিৰাম ইউজ কৰোঁ চ' ইয়াতে মই লৰিয়েলৰ ৰিভিটালিফ্ট হাইলুৰনিক এচিড চিৰামটো লগাইছোঁ আৰু যদিহে মই শ্বীট মাস্ক এপ্লাই কৰোঁ তেন্তেতো মই ডাইৰেক্ট মেকআপৰ ফালেই যাওঁ কাৰণ স্কিনখন অলৰেডি বহুত ধুনীয়া কণ্ডিশ্যনত থাকে মেকআপ কৰিবৰ কাৰণে বেলেগকৈ আপুনি ইউজ কৰিব নালাগে মানে মইশ্চাৰাইজাৰ এটচেট্ৰা ইউজ কৰিব নালাগে যদি আপুনি শ্বীট মাস্ক ইউজ কৰা নাই যিহেতু শ্বীট মাস্কটো কেতিয়াবাহে ইউজ কৰা হয় তো এভৰিডে বেচিছত আপুনি স্কিনখন ভাল কণ্ডিশ্যনত ৰাখিবৰ কাৰণে ফেচ ৱাছ কৰাৰ পিছতে এটা চিৰাম লগাব আৰু চিৰামৰ পিছত এটা মইশ্চাৰাইজিং ক্ৰীম লগাব মইশ্চাৰাইজাৰৰ কাৰণে মই চেটাফিলৰ এই মইশ্চাৰাইজাৰটো ইউজ কৰোঁ এইটো অল স্কিন টাইপৰ কাৰণে আৰু এইটো লগোৱাৰ পিছত স্কিনখন বহুত দেৰিলৈকে হাইড্ৰেটেড হৈ থাকে
গতিকে এটো উইন্টাৰৰ কাৰণে স্পেশালি বহুতেই ভাল কিন্তু আপুনি সামাৰ সিজনতো বা যিকোনো সিজনতে এটো লগাব পাৰে বিকজ এটা নন গ্ৰীসি ফৰ্মুলা মানে লগোৱাৰ পিছত স্কিনখন একেবাৰে গ্ৰীসি বা অইলি ফিল নহয় কিন্তু ভালকৈ হাইড্ৰেটেড হৈ থাকে আৰু তাৰ পিছত মই এটা লিপ বাম লগাম উঠখন ক্ৰ্যাক নপৰিবলৈ আৰু সফট হৈ থাকিবৰ কাৰণে স্কিন কেয়াৰ পাৰ্টটো শেষ হোৱাৰ পিছত এতিয়া মই মেকআপৰ ফালে যাম আৰু ফাৰ্ষ্টতে এপ্লাই কৰিম ফাউণ্ডেশ্যনৰ বাবে মই কোনো ম্যাট ফিনিশৰ ফাউণ্ডেশ্যন এপ্লাই নকৰো যেহেতু মই জুই মেকআপ লুক বিচাৰিছো তাৰ কাৰণে মই এটা satin finish দিয়া ফাউণ্ডেশ্যন লম আৰু মই এটো এপ্লাই কৰিম e.l.f satin finish foundation এই ফাউণ্ডেশ্যনটো লগোৱাৰ পিছত স্কিনৰ ওপৰত এটা satin finish থাকে অলপমান শাইন থাকে এতিয়া মোৰ চকুৰ ইনাৰ কৰ্নাৰ্স নাকৰ সাইডত আৰু মুখৰ সাইডৰ যোনবোৰ হাইপাৰ পিগমেন্টেশন আছে বা ডাৰ্ক এৰিয়াজ আছে তাত হেখিনি হাইড কৰিবৰ কাৰণে মই ইনসাইড কসমেটিক্সৰ এই কাৰেক্টৰটো এপ্লাই কৰিম আৰু আপোনালোকৰ যদি কোনো ডাৰ্ক স্পট বা ডাৰ্ক সাৰ্কেল নাই তেনে কাৰেক্টৰ ইউজ কৰিব নালাগে ডাইৰেক্ট কনসিলাৰ ইউজ কৰিব পাৰে বাট এতিয়া মই কাৰেক্টৰটো এপ্লাই কৰি লম Next step মই এটা লাইট কালাৰৰ কনসিলাৰ এপ্লাই কৰিম মোৰ চকুৰ চাৰিফালে আৰু মোৰ মুখৰ হাই পইণ্টছ বিলাকত চকুৰ চাৰিফালে এনেকুৱা ধৰণৰ যদি লাইট কালাৰৰ কনসিলাৰ এটা এপ্লাই কৰে তেনে আপোনাৰ আই মেকআপটো খুব ধুনীয়াকৈ পপ হয় মানে মই এটা ব্লু কালাৰৰ আইলাইনাৰ ইউজ কৰিম আই মেকআপৰ কাৰণে আৰু ব্লু ব্ল্যাক ব্ৰাউন এনেকুৱা ধৰণৰ ডাৰ্ক কালাৰবোৰ তেতিয়া বেছিকৈ পপ আপ হয় যেতিয়া য'ত এপ্লাই কৰা হয় তাৰ বেছটো অলপ লাইট কালাৰৰ হয় So yete moi light color concealer eta sarifale apply korilam sopur tetia mor blue color juntu eyeliner akim ba eye makeup korim hetu khub dhuniya koi sposto hoy poribo aru etu Wet n Wildৰ photo focus concealer So blending হৈ গল আৰু আপুনি ডিফাৰেন্স চাব পাৰে এই সাইডত কো এই সাইডত কিমান ব্ৰাইট লাগিছে এতিয়া মই কনসিলাৰ লগোৱা জাগাখিনি পাউডাৰ সহায়ত সেট কৰিম ইয়াৰ বাবে মই সুগাৰ কসমেটিক্সৰ ট্ৰান্সলুসেন্ট পাউডাৰটো ইউজ কৰিম এটা মই ফ্লাৱাৰ বিউটিৰ এই ক্ৰীম ব্লাছটো ইউজ কৰিম ইয়াৰ শেডটো হৈছে নেক্টাৰ না ঠাণ্ডাৰ দিনত জুই আৰু গ্লোই মেকআপ এটা হ'বৰ কাৰণে আপুনি ম্যাক্সিমাম প্ৰডাক্ট যদি ক্ৰীম প্ৰডাক্টস ব্যৱহাৰ কৰে তেতিয়া বেছি ভাল হয় কাৰণ যিমানে আমি পাউডাৰ প্ৰডাক্ট ইউজ কৰো বা পাউডাৰ এপ্লাই কৰো মুখৰ শাইনটো অটোমেটিক্যালি নাইকিয়া হৈ যায় আৰু স্কিনখন শেষৰ ফাললৈ মানে ধৰক মেকআপ এপ্লাই কৰাৰ 2-3 ঘণ্টাৰ পিছত স্কিনখন একদম ড্ৰাই দেখাবলৈ ধৰে সো পাউডাৰ প্ৰডাক্টৰ খলনি আপুনি যিমান পাৰে ক্ৰীম প্ৰডাক্ট এপ্লাই কৰিব
যেতিয়া আপুনি ব্লাছৰ এটা লেয়াৰ এপ্লাই কৰে তো এনেকুৱা ধৰণৰ সফট লুক এটা আহে ব্লাছৰ যদি ইচ্ছা কৰে আকৌ এবাৰ এপ্লাই কৰিব পাৰে নহবা এনেকেও যাব পাৰে কিন্তু মই আকৌ এবাৰ এপ্লাই কৰিম So cream blusher নিচিনাকে মই Maybelline এই cream contour stick আৰু highlighter stick ডাল এপ্লাই কৰিম এইখিনি ব্লেন্ড কৰিবৰ কাৰণে মই মেকআপ স্পঞ্জ ডালত অলপমান সেটিং স্প্ৰে মাৰি ললো তেতিয়া ব্লেন্ড কৰাটো ইজি হৈ যায় ভিডিওটোৰ আৰম্ভণিতে আপোনালোকক দেখুৱাইছিলো যে আজিৰ এই লুকটো সফট হ'ব মানে বৰ বেছি গ্ল্যাম টাইপৰ লুক নহয় সো যিমানবোৰ প্ৰডাক্ট মই এপ্লাই কৰিছো খুব কম পৰিমাণে বা লাইট কালাৰৰ এপ্লাই কৰিছো যদিহে আপুনি বিয়া বাৰুৰ কাৰণে মেকআপ কৰিছে বা পাৰ্টি মেকআপ কৰিছে তেন্তে প্ৰডাক্টবোৰ অলপমান বেছিকে বা অলপ ডাৰ্ক কালাৰৰ পৰিব যাতে মেকআপ লুকটো ডিষ্টিংক্ট হয় বা স্কাল্পটেড হয় কিন্তু যেনেকুৱা ধৰণৰ মেকআপ লুকেই নকৰক যদি জুই হোৱাটো বিচাৰিছে মানে গ্লো কৰাটো বিচাৰিছে তেন্তে ক্ৰীম প্ৰডাক্টছ লগাবই ক্ৰীম প্ৰডাক্টছবোৰ খুব ধুনীয়াকৈ স্কিনৰ লগত মিলি যায় আৰু স্কিনৰ নিজৰ কালাৰৰ নিচিনা লাগে আনহাতে পাউডাৰ প্ৰডাক্টছবিলাক স্কিনৰ ওপৰত খালি লেয়াৰ হৈ থাকে সো পাউডাৰী ভাৱ এটা আহি থাকে সো মোৰ বেছ মেকআপটো কমপ্লিট হৈ গ'ল আৰু মুখখন দেখিছে যে কিমান শাইনি লাগিছে আৰু মই যদি ইয়াৰ পৰা পাউডাৰ এপ্লাই কৰোঁ সেটিং কৰিবৰ কাৰণে তেন্তে মোৰ শাইনখিনি নাইকিয়া হৈ যাব যোনটো মই বিচাৰা নাই মই জুই লুক এটা বিচাৰিছোঁ সো পাউডাৰ এপ্লাই কৰি সেটিং কৰাতকৈ মই সেটিং স্প্ৰে এটা ল'ম একে কাম কৰে সেটিং স্প্ৰে ইউজ কৰিলে আপোনাৰ মেকআপটো খুব ধুনীয়াকৈ সেট হৈ যায় সো ইয়াতে মই ফেচেছ কেনাডাৰ সেটিং স্প্ৰেটো ইউজ কৰিছোঁ এই সেটিং স্প্ৰেটো স্পেচিয়েলি হাইড্ৰেটিং সেটিং স্প্ৰে আৰু ই স্কিনখনত আৰু অলপ বেছি শাইন আনাত সহায় কৰে এতিয়া মই মোৰ আইব্ৰাউখিনি শ্বেপ দি ল'ম ETUDE হাউচৰ আইব্ৰাউ পেঞ্চিলডালৰ সহায়ত সো মোৰ আইব্ৰাউ আকাৰ যোনটো টেকনিক সেইটো প্ৰায় একেই থাকে ফাৰ্ষ্টতে মই শ্বেপটো দি লওঁ পেঞ্চিলডালৰ সহায়ত মানে আউটলাইন কৰি লওঁ কিমান ডাঙৰকৈ বিচাৰিছোঁ আইব্ৰাউডাল তাৰপিছত আউটলাইন হৈ যোৱাৰ পিছত মাজৰ যিখিনি জেগা আছে য'ত আইব্ৰাউ মোৰ কমকৈ আছে বা স্পাৰ্ছ এৰিয়া আছে তাতে মই পেঞ্চিলডাল দি ফিল কৰি লওঁ আইব্ৰাউ একেবাৰে সন্মুখৰ অংশখিনি একদম কম প্ৰডাক্ট এপ্লাই কৰোঁ আৰু শেষত কনচিলাৰ দি পেলাই আইব্ৰাউ দুইটা চাইড ক্লিন কৰি লওঁ যাতে আইব্ৰাউৰ শ্বেপটো স্পষ্ট হৈ ওলাই পৰে সো মোৰ আইব্ৰাউজ আঁকা হৈ গ'ল এতিয়া মই আই মেকআপটো কৰিম আৰু আই মেকআপৰ বাবে ফাৰ্ষ্টতে মই নাইকাৰ গ্লেমাৰ আই পেঞ্চিলডাল ইউজ কৰিম ইয়াৰ শ্বেডটো হৈছে এজৰ চাৰ্ম এইটো এটা মিডনাইট ব্লু শ্বেড আৰু ইয়াত একদম সৰু সৰু গ্লিটাৰ পাৰ্টিকলছ আছে ফাৰ্ষ্টতে মোৰ উইং লাইনাৰডাল কিমান দীঘল হ'ব বা ওপৰত হ'ব নে তলত হ'ব এইকেইটা কথা লক্ষ্য ৰাখি দুইটা চকুতে প্ৰথমতে লাইন দুডাল দি ল'ম তাৰপিছত সেই তলৰ লাইনডালৰ ওপৰত বেছ কৰি ওপৰ ফাললৈ মই উইং লাইনাৰডাল জইন কৰি দিম ইয়াতে মই উইং লাইনাৰডাল একেবাৰে চকুৰ ইনাৰ কৰ্নাৰলৈকে টানি অনা নাই আইলিডৰ মাজলৈকেহে আনি ৰাখিছোঁ তাৰপিছত লাহে লাহে মই কালাৰটো ডাঠ কৰি গৈছোঁ প্ৰথমতেই ডাঠকৈ আঁকি ল'লে ভুল হ'লে মুচিবলৈও দিগদাৰ হয় এতিয়া লাহে লাহে মই সৰু ব্ৰাছ এডালৰ সহায়ত লাইনাৰডাল স্মাৰ্জ কৰিছোঁ আপুনি যিকোনো ধৰণৰ আই মেকআপেই কৰিব পাৰে অকেজনটোৰ ওপৰত ডিপেণ্ড কৰি কিন্তু যিহেতু আইলাইনাৰ লুকবোৰ আজিকালি খুব ট্ৰেণ্ডত আছে চ' মই এনেকুৱা ধৰণৰ লুক এটাই কৰিলোঁ সৰু সুৰা অকেজনৰ কাৰণে এনেকুৱা কাজল পেঞ্চিল বা আইলাইনাৰ দি আপুনি ধুনীয়া আই মেকআপ এটা কৰি ল'ব পাৰে কিন্তু যদি আপুনি কাজল পেঞ্চিলেৰে আই মেকআপটো কৰে তেন্তে স্মাৰ্জ কৰি পেলাই স্মকি লুক এটা দিবলৈ ট্ৰাই কৰিব
তাৰপিছত মই ডাৰ্ক ব্ৰাউন কালাৰৰ শ্বেড এটা লৈ পেলাই লোৱাৰ লেছ লাইনত এপ্লাই কৰিছোঁ আৰু সেই একেটা শ্বেড মই আপাৰ লেছ লাইনতো মানে লিডত এপ্লাই কৰিম আইলিডত এপ্লাই কৰিম আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰলৈকে কিন্তু মই ব্লু লাইনডালৰ ওপৰত এপ্লাই কৰিম যাতে ব্লু লাইনডালো দেখা পাই থাকে আৰু ব্ৰাউনখিনিও দেখা পাই থাকে আৰু ইয়াৰ ওপৰত এপ্লাই কৰিব লগা অৰেঞ্জ শ্বেডটো ধুনীয়াকৈ এপ্লাই হয় স্মুথলি আৰু ইয়াৰ ওপৰত এপ্লাই কৰিব লগা অৰেঞ্জ শ্বেডটো স্মুথলি এপ্লাই হৈ যায় দুইটা চকুৰে মেকআপ হৈ যোৱাৰ পিছত মই মাস্কাৰা লগাই ল'লোঁ কিন্তু মাস্কাৰা লগোৱাৰ পিছত মই এনেকুৱা লাগিলে যে লোৱাৰ লেছ লাইনডাল অলপমান খালী খালী লাগি আছে চ' ফাইনেলি তাতে মই কাজলো এপ্লাই কৰি ল'লোঁ তেনেকৈ আপাৰ লেছ লাইনডালৰ ভিতৰৰ ফালেও যিমানখিনি পাৰি মই কাজল এপ্লাই কৰি ল'লোঁ তেতিয়া লেছ লাইনডাল আমাৰ ভলিউমিনাছ লাগিব এতিয়া মই মোৰ ব্লাছটো অলপ ইণ্টেনচিফাই কৰিবৰ কাৰণে কালাৰ বাৰৰ মেট ইলুজন ব্লাছটো ইউজ কৰিম ইয়াৰ শ্বেডটো হৈছে ফলেন লিভছ এতিয়া মই পাউডাৰ হাইলাইটাৰ এপ্লাই কৰিম সুগাৰ কছমেটিক্সৰ শেষত মই ফেচেছ কেনাডাৰ ছেটিং স্প্ৰেটো মুখত আকৌ এবাৰ এপ্লাই কৰি ল'লোঁ যাতে মেকআপখিনি ছেট হৈ যায় আৰু লং লাষ্টিং হয় মোৰ মেকআপ অলমষ্ট ফিনিছ হৈছে জাষ্ট লিপ কালাৰ এপ্লাই কৰিবলৈ আছে কিন্তু লিপ কালাৰৰ কাৰণে মই আজি কেৱল এটা লিপ গ্লছ এপ্লাই কৰিম মানে মোৰ গোটেই মুখখনত আৰু বেছি জুইনেছ আৰু জুচিনেছ এড কৰিবৰ কাৰণে চ' মই e.l.f কছমেটিক্সৰ এই লিপ লাকাৰটো ইউজ কৰিম ইয়াৰ শ্বেডটো হৈছে মভ গ্লিটছ এইটো এটা কমপ্লিট গ্লছ লিপষ্টিক আৰু ইয়াৰ মানে তলত মই বেলেগকৈ আৰু একো লিপষ্টিক এপ্লাই নকৰোঁ কিন্তু ওঠৰ কালাৰটো অলপমান ডিপ কৰিবৰ কাৰণে মই এই লিপ লাইনাৰডাল এপ্লাই কৰিম এডাল চুইছ বিউটি আৰু দুইটাৰ কালাৰটো মই একে মানে অলমষ্ট একে কৰিবলৈ ট্ৰাই কৰিলোঁ So এনেকৈ মোৰ ছফ্ট ডিউই গ্লোয়িং মেকআপ লুকটো কমপ্লিট হৈ গ'ল গ্লোয়িং ছফ্ট মেকআপ লুকবোৰ আজিকালি খুব ট্ৰেণ্ডত আছে আৰু লগতে ঠাণ্ডা দিনতে আমাৰ বিয়া বাৰুৰ নিচিনা অনুষ্ঠানবোৰ পৰে চ' এনেকুৱা এটা লুক ক্ৰিয়েট কৰিবলৈ আপুনি জানি লওক বহুত কামত আহিব এনেকুৱা ধৰণৰ আৰু ছফ্ট মেকআপ লুক মোৰ চেনেলত আছে চ' এই প্লেলিষ্ট কেইখন চাব এই ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব নেক্সট ভিডিঅ'টোত আকৌ লগ পাম আজিলৈ বাই